সকলোকে কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মটৰখিনি মই তিয়াই থৈছিলোঁ এতিয়া মই এইখিনি বইল কৰি আনোগে আলু এটাৰ লগতে আৰু আনফালে মই কাটি থৈছোঁ পিয়াজ আৰু বিলাহী আৰু এয়া মটৰ আৰু আলুখিনি বইল কৰি পিনি হৈ গ'ল মই গেছতে কেৰাহী এখন পতাৰ পাছতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছত কাটি থোৱা পিয়াজখিনি দি লৈছোঁ এইখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া মই সকলোৱে বনাই বাৰু কিন্তু মই কেনেদৰে বনাইছোঁ সেইটোৱে দেখাইছোঁ আপোনালোকক পিয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই খুন্দুনাতে খুন্দি লৈছিলোঁ নহৰু আদা সেইখিনিও দি লৈছোঁ ইয়াতে নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে কাটি থোৱা বিলাহীখিনি দি লৈছোঁ মই ইয়াত বিলাহীখিনি গলিবৰ বাবে মই দি লৈছোঁ নিমখখন দিয়াৰ পাছতে দি লৈছোঁ মই হালধি অকণমান হালধিকণ দিয়াৰ পাছতে দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু দি লৈছোঁ ধনিয়া পাউডাৰ অকণমান আৰু জিৰা পাউডাৰ অকণমান দি লৈছোঁ এই গোটেইখিনিতে মই ভালদৰে মিক্স কৰি ভাজি ল'ম এতিয়া গেছটো কিন্তু একেবাৰে মিডিয়াম কৰি পিনি লৈছোঁ আৰু এয়া বিলাহীখিনি ইমান ধুনীয়াকৈ গলি গ'ল চাওকচোন এতিয়া মই বইল কৰি থোৱা মটৰ আলুখিনি ঢালি লৈছোঁ ইয়াতে মটৰখিনি দিয়াৰ পাছতে এইখিনি অলপ দেৰি উতলিবলৈ দিম এয়া অলপ দেৰি উতলাৰ পাছতে মই দি লৈছোঁ তেতেলী পানী অকণমান তেতেলী পানীকণ দিলে মানে খাবলৈ ভাল লাগে অলপ টেঙা টেঙা লাগে যে তেতেলী পানীকণ দিয়াৰ পাছতে মই দি লৈছোঁ এতিয়া গৰম মছলা অকণমান গৰম মছলাখিনি দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি আৰু অলপ দেৰি সিজিবলৈ দিম আৰু এয়া মটৰ আলু ঘুগুনিকণ হৈ গ'ল যদিহে ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাবে